আজি আলি আই লৃগাং। ফাগুন মাহৰ প্ৰথমটো বুধবাৰে ভূমিপুত্ৰ মিচিং জনগোষ্ঠীয় লোকসকলে পালন কৰে কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং। গুমৰাগৰ তালে তালে মিচিংসকলৰ উলাহ হেঁপাহ আৰু পাৰ্ব মাউচাহ। কত প্ৰিয়জনে আদৰি ললে ৰিবিকাচেঙত লুকাই থকা আবেগ, কত ঐনিতমত সাৰ পাই উঠিলে শুই থকা চৌপাশ। ফাগুন মানেই বসন্তৰ আৰম্ভণি। ফাগুনৰ প্ৰথমটো বুধবাৰে মিচিংসকলে পালন কৰে আলি আই লৃগাং। আলি আই লৃগাঙৰ অৰ্থ হ'ল শস্য ৰোপণৰ আৰম্ভণি। আজিৰ দিনটোতেই মিচিংসকলে পথাৰত বা বাৰীৰ এচুকত মাংগলিক পৰ্বৰে আৰম্ভ কৰে কৃষিকাৰ্য। কংক্ৰিটৰ মহানগৰীত বুধবাৰে পালন কৰা হ'ল লৃগাং। মহানগৰীৰ শিল্পগ্ৰামত সমূহ মিচিং সম্প্ৰদায়ৰ লোকে পালন কৰিলে এই উৎসৱ। আমি গাঁওবোৰৰ পৰা দূৰৈত আছো, সংস্কৃতিবোৰ হেৰাই যাব বুলি ভয় খাইছো, কিন্তু মহানগৰীৰ এই অনুষ্ঠানতেই যেন আবেগবোৰ জি উঠিছে। ঘৰৰ পৰা দূৰৈত থকা সকলেও যেন লৃগাং পালন কৰাৰ পৰা বিৰত থকা নাই। এয়াই আমাৰ অসমৰ আদৰৰ সংস্কৃতি। ভিডিঅ' জাৰ্নেলিষ্ট অভিনৱ ভৰালীৰ সৈতে অনুৰূপা ডেকাৰ প্ৰতিবেদন, হেডলাইন ইট।